নমস্কাৰ, মোৰ ইউটিউব চেনেল অভিজিৎ ফুকনলৈ আপোনালোকক স্বাগতম জনালোঁ। আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি ল'ব। আজি মই মোৰ বিষয় ৰাখিব বিচাৰিছোঁ ছেল্ফ হেল্প গ্ৰুপ। আৰু ছেল্ফ হেল্প গ্ৰুপ কেনেধৰণে আপোনালোকে কৰিব পাৰিব তাকে জনাব বিচাৰিছোঁ। ছেল্ফ হেল্প গ্ৰুপ একো নহয়, আপোনালোকৰ মনে মিলা 20 জন, তাতকৈ কমটি হ'লে 15 জন মানুহ লগ খাই আপোনালোকে একেলগে বহি আপোনালোকৰ সঞ্চয় যে কৰিব, সেই হেতুকে ছেল্ফ হেল্প গ্ৰুপ বুলি কয়। ভাৰতৰ বহুতবিলাক আপোনাৰ আঁচনি আছে তেওঁলোকৰ হেৰি, আৰু অসমৰো বহুতবিলাক নতুন নতুন আঁচনি আছে, এই আঁচনিবিলাক আপোনালোকে ল'ব পাৰিব। আৰু আপোনালোকে প্ৰথম কথাটো হ'ল বেংকত এটা একাউণ্ট খুলিব লাগিব, আৰু বেংকৰ একাউণ্ট খুলি আপোনালোকে প্ৰত্যেক মাহে কোনোবা এটা দিন লৈ ল'ব। আপোনাৰ সেই দিনতে আপোনালোকে কি কৰিব, আপোনালোকে সেই দিনটোতে জমা কৰিব, আৰু এই জমা কৰাৰ পাছত আপোনালোকক নেক্সট ভিডিঅ'ত মই জনাই আছোঁ কেনেকৈ বিজনেছ কৰা হ'ব। ছেল্ফ হেল্প গ্ৰুপৰ বিষয়ে আৰু বিতংকৈ আলোচনা কৰিবলৈ নেক্সট ভিডিঅ'টো চাব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।